तो <t> रुमा হয় ইতিমধ্যে ফেনে ফুটুকাই বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু প্ৰতি মিনিটতে যিহেতু ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পাইছে আৰু তাৰ লগতে অতি ভয়াৱহ কথা এইটো হৈছে যে ডিব্ৰুগড়ৰ মাইজনৰ মই যি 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 অংশত থিয় হৈছোঁ ইয়াত কেইবা ঠাইতো এইদৰে এতিয়া পানী নিগৰিছে জিঅ' বেগ দি থকা আছিল জিৰ' বেগৰ ওপৰেদি কিন্তু পানী নিগৰিছে আৰু বৰ্তমান যিহেতু ডিব্ৰুগড় দিশে পানী গতি কৰিছে ইয়াক ৰোধ কৰা কিছু পৰিমাণে চেষ্টা অব্যাহত ৰাখিছে কিমান সফল হৈ সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব মই মোৰ কাষতে যি অংশত থিয় হৈ আছোঁ এই অংশত কিছু সময় পূৰ্বলৈকে ইয়াত যথেষ্ট পানী ইয়াত ওপৰেদি বৈ গৈছিল ডিব্ৰুগড়ৰ দিশে আৰু ইতিমধ্যে ইয়াক কাষৰ যি চাহ বাগিচা আছে চাহ বাগিচা কেইবাখনো চাহ বাগিচা ইতিমধ্যেই পানী উপচি পৰিছে তাৰ লগতে এইদৰে এতিয়া জিঅ' বেগ দি কিছু পৰিমাণে পানী ৰখোৱা চেষ্টা কৰিছে কিন্তু মহাবাহুৰ ব্ৰহ্মপুত্ৰ কোনোপধ্যে বাধা দিব পৰা নাই আৰু ইয়াতে বৰ্তমান আমি দেখিছোঁ জিঅ' বেগৰ ওপৰেদি এইদৰে পানী নিগৰি গৈছে আৰু যিহেতু অ অৰুণাচলৰ বিভিন্ন ঠাইত বৰ্তমানো বৰষুণ হৈ আছে মুখলধাৰ বৰষুণ হৈ আছে লগতে উজনি অসমৰ বিভিন্ন ঠাইত বৰ্তমানো কিন্তু বৰষুণ হৈ আছে গতিকে ইয়াত ব্ৰহ্মপুত্ৰ জলস্তৰ যিমান বৃদ্ধি হ'ব আৰু সিমান এইদৰে পানী নিগৰাৰ এটা সম্ভাৱনা আছে গতিকে আজি নিশাটো বা আজিৰ দিনটো বিবৃহভাৱে অতি বিপদজনক হৈ পৰিছে বুলি ক'ব পাৰি আৰু এই পানীয়ে ইতিমধ্যে গৈ ডিব্ৰুগড় চহৰ পাবগৈ সেইটো সহজতে অনুমান কৰিব পাৰি মই পুনৰ দেখুৱাইছোঁ এইদৰে এতিয়া এফালে ব্ৰহ্মপুত্ৰ নদী আছে আৰু এফালে চাহ বাগিচা আছে কিন্তু সকলো বৰ্তমান এইখিনি অংশত সমান হৈ পৰিছে আৰু এই পানী গৈ হয়তো কিছু সময়ৰ পিছত ডিব্ৰুগড় চহৰ পোৱাৰ সম্ভাৱনা আছে আমি এই বিষয়ে কিছু কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ জলসম্পদ বিভাগৰ ইয়াত যিহেতু লোক আছে বিভাগীয় লোক ইয়াত বৰ্তমান আহি পাইছেহি তেওঁলোকে নিজে ইয়াত সমগ্ৰ পৰিস্থিতি চাইছে আৰু কেনেকৈ আচলতে পানী ৰোধ কৰিব পাৰি সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে যদি এই পানী ৰোধ কৰিব পৰা নাযায় হয়তো ডিব্ৰুগড় চহৰলৈ বা ডিব্ৰুগড়খনলৈ এটা ডাঙৰ ভাবুকি আহিব পাৰে আমি এই বিষয়ে কিছু কথা পাতিবলৈ চেষ্টা কৰিম আমি দেখিছোঁ যে আমি দেখিছোঁ যে পুৱাৰে পৰা যিহেতু পানী ইয়াত নিগৰি আছে ওপৰেদি পানী গৈ আছে অতি বিপদজনক অৱস্থাত আছে কিন্তু কাৰণ ডিব্ৰুগড় চহৰলৈ ভাবুকি আহিব এতিয়া কি ধৰণৰ আপোনালোকে পৰিকল্পনা কৰিছে বা কেনেকৈ ইয়াক ৰোধ কৰাৰ ব্যৱস্থা কৰিব ন আমি যিটো নতুনকৈ নিৰ্মাণ কৰা মথাউৰিটোতো অকণমান আঁতৰলৈ সেইটো আছে বনাইছোঁ সেইটোৰ আমাৰ পঁচাশী শতাংশ কাম এতিয়ালৈকে সম্পূৰ্ণ হৈছে আৰু এইটো হ'ল আমাৰ বেংক প্ৰটেকশ্যনৰ কাম এইটোত আমাৰ আপোনাৰ তলৰ যিটো এপ্ৰনৰ কাম সেইটো আমাৰ সম্পূৰ্ণৰূপে কমপ্লিট হৈছে খালী আমাৰ ৰিভিটমেণ্টৰ কামটো আমি কৰিব নোৱাৰিলোঁ আগতীয়াকৈ যিটো এবাৰ বাৰিষা আহিলে সেইটো কাৰণে আমি কৰিব নোৱাৰিলোঁ কিন্তু মানে আজি এইখিনি জেগা আমাৰ অকণমান ললেং এৰিয়া যিটো কাৰণে এইখিনি ইয়াত মানে পানীটো অকণমান অভাৱ পাৰ হৈছে আৰু কিন্তু মানে ইমান চিন্তাৰ বিষয় হ'ব নালাগে বুলি সেই পানীটো গৈ ডিব্ৰুগড় মুখ্য নলা দি গৈ ডিব্ৰুগড় চহৰত সোমোৱা কিন্তু পূৰ্ণ এটা সম্ভাৱনা আছে আমি পূৰ্বতেও দেখিছোঁ এই স্থানৰ পৰা যেতিয়া পানী সোমাই ডিব্ৰুগড় চহৰ কিন্তু একেবাৰে বুৰি যায় সেইটো হয় কিন্তু মানে কিন্তু আমি যিটো এতিয়া মথাউৰি আপোনালোকে দেখিব পাইছে সেইটো মথাউৰি আমি সম্পূৰ্ণৰূপে কম্পেকশ্যন কৰি মেলি বনোৱা হৈছে সেইটো মানে এনেতো প্ৰকৃতি প্ৰকৃতিৰ কথা গম নাপাওঁ কিন্তু আমি আমাৰ ফালৰ পৰা আমি মানে এতিয়ালৈকে আমি নিশ্চিন্ত হৈ থাকিব পাৰিম মানে হয় ইতিমধ্যে যিহেতু ইতিমধ্যে এটা কথা উল্লেখ কৰিছে যে এটা মথাউৰি কাষত এটা মথাউৰি বনোৱা হৈছিল মথাউৰি আচলতে বনোৱা কাম আৰম্ভ হৈ কৰিছিল মথাউৰিটো সম্পূৰ্ণ হোৱা নাই কাৰণ আমি অক্টোবৰ মাহত যেতিয়া খহনীয়া হৈছিল আৰু যেতিয়া ইয়াত বিভাগীয় মন্ত্ৰী পীয়ুষ হাজৰিকাৰী উপস্থিত হৈছিলহি মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছিলহি তাৰপিছতে এটা মথাউৰি ইয়াত বনোৱা তেওঁলোকে পৰিকল্পনা কৰিছিল আৰু এই মথাউৰিটো কাম ইতিমধ্যেই মই দেখুৱাবলৈ চেষ্টা কৰিম কেমেৰা পাৰ্চন সন্তোষ যাদৱে দেখুৱাব সেই যিটো মথাাৰীৰ কথা কৈছে সেই মথাউৰিটো এইদৰে এতিয়া মাতি পেলাই মথাউৰিটো কিছু অংশ ইয়াত নিৰ্মাণ কৰা হৈছে কিন্তু বেছি অংশই কিন্তু খালি অৱস্থাত আছে য'ৰ পৰা পানী সৰকি যাব পাৰে আৰু ইতিমধ্যে পানী বাগান যি যি মোৰ কাষৰ বাগান আছে তালৈ সৰকি গৈছে গতিকে কিমান এই মঠাইয়ে ৰখাব পাৰে সেয়া কিন্তু এতিয়া ডাঙৰ প্ৰশ্ন হৈ ৰ'ব আৰু মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কি ধৰণে আচলতে ভয়াৱহ ৰূপত ব্ৰহ্মপুত্ৰ জলপৃষ্ঠৰ এইদৰে বৃদ্ধি পাইছে আৰু ব্ৰহ্মপুত্ৰ জলপৃষ্ঠৰ বৃদ্ধি পোৱাৰ লগে লগে এইদৰে এতিয়া যিহেতু পানী সৰকি আহিছে পানী ওপৰেদি বৈ আহিছে আৰু ইয়াক ৰোধ কৰা বৰ্তমান চেষ্টা অব্যাহত ৰাখিছে আৰু যিহেতু আৰু চাৰিদিন বৰষুণ বেছি হোৱাৰ সম্ভাৱনা আছে অসমৰ লগতে চুবুৰীয়া ৰাজ্য অৰুণাচলৰ গতিকে বৰষুণ বেছি হোৱাৰ লগে লগে জলপৃষ্ঠ বৃদ্ধি পাব আৰু জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে ইয়াৰ পানী আৰু সৰক ইয়াৰ আৰু সৰকি যাব গতিকে এটা ভয়াৱহ পৰিস্থিতি উদ্ভৱ হোৱাৰ সম্ভাৱনা এতিয়াই ইয়াৰ দেখা পোৱা গৈছে আৰু লগতে মই উল্লেখ কৰিছোঁ যে যি এতিয়া ব্ৰহ্মপুত বৰ্তমান ব্ৰহ্মপুত্ৰৰ সোঁত যথেষ্ট ব্ৰহ্মপুত্ৰৰ সোঁত বৃদ্ধি পাইছে আৰু ব্ৰহ্মপুত্ৰৰ সোতে বহু অঞ্চলত বহুখিনি ঠাইত জীয় বেগু উটুৱাই নিছে বুলি ইতিমধ্যে কোৱা হৈছে আৰু এইদৰে মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিদৰে আচলতে বৰ্তমান বৰষুণ দি আছে নে নাপা বৰষুণ হৈ আছে তাৰ মাজতো এইদৰে এতিয়া বিভাগৰ লোকে তেওঁলোকে কামখিনি আগবঢ়াই নিছে তেওঁলোকে এতিয়া যিমান পাৰে চেষ্টা কৰিছে এই পানী ৰোধ কৰা কিন্তু এই পানী ৰোধ কৰা কিমানখিনি সম্ভৱ হয় ব্ৰহ্মপুত্ৰক ৰুধিব পৰা কিমানখিনি সম্ভৱ হয় এয়া হয়তো পৰৱৰ্তী সময়ত গম পোৱা যাব আৰু যোৱা বছৰলৈকে উন্মুক্ত অৱস্থাত আছিল এই বছৰ কিছু পৰিমাণে কিছু অংশ এতিয়া মথাউৰিটো নিৰ্মাণ কৰা হৈছে এই মথাউৰিটোৱে কিমানখিনি ৰক্ষা কৰিব পাৰে সেয়া এতিয়া পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু কাষৰ যি চাহ বাগিচা আছে সেই চাহ বাগিচাত এতিয়া বৰ্তমান কিছু পৰিমাণে পানী প্ৰৱেশ কৰিছে আৰু যিহেতু নেৰানেপৰাকৈ যদি এই পানী প্ৰৱেশ ঘটি থাকে হয়তো এই পানী ডিব্ৰুগড়ৰ দিশে যোৱাৰ সম্ভাৱনা আছে উজায় তাৰপিছতে তাৰপিছতে ডিব্ৰুগড় চহৰ ইয়াত বুৰি যোৱাৰ সম্ভাৱনা আছে বৰষুণ বৰ্তমান সময়তো দি আছে অৰুণাচলৰ বিভিন্ন ঠাইত বৰ্তমান সময়তো বৰষুণ হৈ আছে সেই বৰষুণৰ ফলত কিন্তু ইয়াৰ জলপৃষ্ঠ পৃষ্ঠ যে বৃদ্ধি পাব সেয়া সহজতে অনুমান কৰিব পাৰি ইতিমধ্যে উজনি অসমৰ বহুত ঠাইত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ যি ডেঞ্জাৰ লেভেল আছে যি বিপদসীমা আছে তাৰ সেই বিপদসীমা অতিক্ৰম কৰিছে গতিকে জলপৃষ্ঠ বৃদ্ধি হোৱাৰ লগে লগে আৰু যে পানী প্ৰৱেশ কৰিব আৰু ডিব্ৰুগড় চহৰখন যে বুঢ়াই পেলাব সেইটো ইয়াৰ পৰাই সহজতে অনুমান কৰিব পৰা যায় যে হয়তো আজি নিশা ভাগলৈকে এনেকুৱা এটা পৰিস্থিতি উদ্ভৱ হ'ব পাৰে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা